নমস্কার, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস। চাওক আজিৰ বাতৰি। 25 অক্টোবৰ শুক্ৰবাৰ আৰু 26 অক্টোবৰ শনিবাৰে দুদিনীয়া কাৰ্যসূচীৰে শ্ৰীমন্ত শংকৰদেৱ নাম ধৰ্ম সমাজ যদুমণি প্ৰাথমিক বৰখঙীয়াৰ উদ্যোগত পশ্চিম যোৰহাটৰ ঐতিহ্যমণ্ডিত বৰখঙীয়া নামঘৰত অনুষ্ঠিত হৈ যায় শ্ৰীমদ ভাগৱত পাঠ আৰু ব্যাখ্যা। নিউজৰ প্ৰতিবেদন। গত 25 আৰু 26 অক্টোবৰ শুক্ৰ আৰু শনিবাৰে শ্ৰীমন্ত শংকৰদেৱ নাম ধৰ্ম সমাজ যদুমতী প্ৰাথমিক বৰখঙীয়াৰ উদ্যোগত পশ্চিম যোৰহাটৰ ঐতিহ্যমণ্ডিত বৰখঙীয়া বৰনামঘৰত শ্ৰীমদ ভাগৱত একাদশ আৰু দ্বাদশ স্কন্ধৰ পাঠ আৰু ব্যাখ্যাৰ এক মননশীল অনুষ্ঠান অনুষ্ঠিত হৈ যায়। দুদিনীয়া উক্ত অনুষ্ঠানত ভাগৱতৰ ব্যাখ্যাকাৰ হিচাপে উপস্থিত থাকে বিশ্বনাথ চাৰিআলি, তেজপুৰৰ বিনীত বৰা। সহস্ৰাধিক ভক্তপ্ৰাণ ভক্ত বৈষ্ণৱৰ উপস্থিতিত সম্পূৰ্ণ অনুষ্ঠানটি আঠ ধৰে সহকাৰী সম্পাদক গোপাল বৰাই। উল্লেখযোগ্য যে উদযাপন সমিতিৰ সভাপতি বুদ্ধেশ্বৰ বৰা আৰু সম্পাদক প্ৰদীপ বৰাৰ উচ্চমানৰ কাৰ্যকৰিতাৰ বাবেই অনুষ্ঠানভাগীয়ে অনন্য ৰূপ পৰিগ্ৰহণ কৰে। অঞ্চলটোৰ সমূহ জনসাধাৰণৰ অংশগ্ৰহণেৰে জনসমুদ্ৰত পৰিণত হৈ উক্ত মহান অনুষ্ঠানভাগীৰ সফল সামৰণি পৰে। উক্ত সমাজেৰে সেৱকী লক্ষ্মী বৰুৱা আৰু তেখেতৰ পৰিয়ালে আগবঢ়োৱা নৃসিংহ মুৰাৰী মহাপুৰুষীয়া নাটভাগীয়ে উপস্থিত অগণন দৰ্শকক ৰাতিটো মোহাচ্ছন্ন কৰি ৰাখে। অনুষ্ঠানভাগীৰ সফল সমাপ্তিত উদযাপন সমিতিয়ে সমূহ যোৰহাটবাসী ৰাইজক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি আগলৈও এনেদৰে সহায় সহযোগিতা আৰু উপস্থিতি কামনা কৰে। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, নিউজ নাও।